ডিব্ৰুগড় যাবলৈ তই অকলে আহিছিলে নেকি? অকলে আহিছিলে। নাম চাম জানিব পৰা হোৱা নাই? নামটো নাজানিম। আনকালো আহে নেকি আপোনাক? আনকাল মানে সোমবাৰে সোমবাৰে আহি থাকে। আচলতে ডিব্ৰুগড়লৈ গৈ থকা অৱস্থাত যিখন আমি ট্ৰেভেলাৰত আহিছিলোঁ, সেই ট্ৰেভেলাৰত মানুহজন লাচিতত গৈছিলে আৰু লাচিতত বহুতে মানে কি হ'ল, মই তেওঁৰ ওচৰ আছে আছিলোঁ, থিয় হৈ আছিলোঁ। তেওঁৰ কি হ'ল, পটককৈ টোপনি হোৱা নিচিনা নাকৰ আৱাজ আহিলে। আমি প্ৰথম কথাটো ইমান গুৰুত্ব দিয়া নাছিলোঁ যে কি হৈছে, আমি সঁচাকৈ যে টোপনি ক্ষতি হৈছে চাগে। তাৰপিছত ওচৰ মানুহকেইজন অকণ তেওঁ অকণমান লৰাই চালে যে কিবা সাৰ পাব নেকি, বা অকণমান দিন লৰাৰ পিছত মাজতে একো আৱাজ একো মানে চাউণ্ড দিয়াৰ কাৰণে ওচৰ মানুহজন গৰাকীৰ পৰা পানীৰ বটল ল'লোঁ। পানী বটল লৈ তেওঁ পানী খুৱাবলৈ চেষ্টা কৰিলোঁ, কিন্তু পানী খোৱাৰ পিছতো তেওঁ একো ৰিয়েকশ্যন নাহিলে। তাৰপৰা আমাৰ অকণমান ছাছপেক্ট হ'লোঁ। তাৰপিছত আমি ওচৰ মানুহখিনি সুধিলোঁ যে ধৰি লওক ওচৰ মানে আপোনাৰ হেল্থ চেণ্টাৰ বা কিবা মেডিকেল আছে নেকি। তাৰপৰা আমি গম পালোঁ যে ধৰক টিঅ'কাত আছে এখন, ত' আমি সেইখন আমি লৈ গ'লোঁ। তাৰপিছত আমি ইমাৰ্জেঞ্চিত ডক্টৰক কল কৰা হ'ল। তাৰপৰা ডক্টৰ আহি চেক কৰাৰ পিছত আমাক ৰিপৰ্ট দিলে যে তেওঁৰ চেন্স নাই। ত' সেইটো কাৰণে আমাক ঘৰৰ মানুহক ফোন কৰিব গ'লে আমি তেওঁৰ যিখিনি ধৰি লওক আমি কণ্টেক্ট পালোঁ ফোনৰ পৰা, তেওঁ ফোন পৰা তাৰপিছত আমি তেওঁলোকক হেৰি ফোন কৰিলোঁ। তাৰপিছত আপোনাৰ আমি তেওঁৰ ভোটাৰ আই ডি হওক বা আধাৰ কাৰ্ড সেইখিনি আমি চেক কৰিলোঁ। চেক কৰাৰ পিছত আমি গম পালোঁ যে তেওঁ বৰগামন গাঁও লিখা আছে। তাৰপৰা তেওঁৰ ঘৰত ফোন কৰা হ'ল। ফোন কৰাৰ পিছত ধৰি লওক আমি জনালোঁ যে ধৰি লওক তেওঁ ক্ৰিটিকেল চিটুৱেশ্যন হয়, আপোনালোক আহিব লাগে। তাৰপৰা তাতে আমি